ছিগমুণ্ড ফ্ৰয়েডে কৈছিল, মানুহৰ জীৱনটোৱে ক্ষমাহীন নিৰ্মম সংগ্ৰামৰ বাহিৰে আন একো নহয়, আৰু এই সংগ্ৰামত মানুহক সহায় কৰিবলৈ কোনো অতি প্ৰাকৃতিক বা ঐশ্বৰিক শক্তি নাই। মানুহ সম্পূৰ্ণ অকলশৰীয়া, তেওঁৰ একমাত্ৰ সাৰথি হ'ল তেওঁৰ সাহস। এই বসুন্ধৰাত প্ৰতিটো সৰু বৰ কৰ্ম নিয়াৰিকৈ সমাপন কৰিবলৈ আমাক যিটো বস্তুৰ আটাইতকৈ বেছি প্ৰয়োজন, সেইটো হৈছে সাহস। এনে এক সাহসৰ ফলশ্ৰুতিতেই এই বসুন্ধৰাত এদিন জন্ম পোৱা ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যন, চমুকৈ MSSF ইণ্ডিয়াই আজি সমগ্ৰ ভাৰতবৰ্ষতেই বিস্তাৰ লাভ কৰিবলৈ সক্ষম হৈছে। 20 ছেপ্টেম্বৰ মঙলবাৰে গুৱাহাটী প্ৰেছ ক্লাবত MSSF ইণ্ডিয়াৰ 4th বৰ্ষপূৰ্তি উপলক্ষে এক বিশেষ সমাৰোহ আয়োজন কৰা হয়। সমাৰোহৰ শুভাৰম্ভ কৰে ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক ৰাষ্ট্ৰীয় অধ্যক্ষা ডক্টৰ নম্ৰতা শৰ্মাই। সমাৰোহৰ লগত সংগতি ৰাখি আয়োজন কৰা সভাত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে জ্যেষ্ঠ শিক্ষয়িত্ৰী তথা সমাজ সেৱিকা প্ৰণীতা শৰ্মা বৰদলৈ, লেখিকা তথা শিক্ষয়িত্ৰী চুলতানা ছেলিমা আহমেদ, আটাচুৰ যুটীয়া সম্পাদক তথা সমাজৰত্ন বঁটাপ্ৰাপক মনোজ গগৈ, আমচুৰ উপদেষ্টা আইনুদ্দিন আহমেদ আৰু নিউজ হেল্থ প্লাছৰ মুখ্য সম্পাদক অশোক কুমাৰ নাথ। বন্তি প্ৰজ্বলনেৰে নিয়াৰিকৈ আৰম্ভ হোৱা অনুষ্ঠানত ৰাজ্যৰ বহুকেইগৰাকী প্ৰতিভাৱান অসম সন্তানক সম্বৰ্ধনা জনোৱা হয়। কেইবাগৰাকীও প্ৰতিভাধৰ শিশু শিল্পীৰ লগতে সম্বৰ্ধনা জনোৱা হয় DID লিটিল মাষ্টাৰ্ছ Season 5 ছেকেণ্ড ৰাণাৰ আপ আধ্যাশ্ৰী উপাধ্যায়ক। ৰাজ্যৰ বহু গণ্যমান্য ব্যক্তি এই সমাৰোহত উপস্থিত থাকে। আজি ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যন অসম শাখাৰ 4th বৰ্ষপূৰ্তি উপলক্ষে আমি সন্মান প্ৰদান কৰা এটা সমাৰোহ উদযাপন কৰিবলৈ আমি আগবাঢ়িছিলোঁ। আমি অসমৰ বিভিন্ন প্ৰান্তৰ যিসকলৰ বিভিন্ন ক্ষেত্ৰত নিজৰ প্ৰতিভা বিকাশেৰে সমাজৰ বাবে বিশেষ কাম কৰি আছিলে, সেই ব্যক্তিসকলক আমি নিৰ্বাচিত কৰি আজি আমাৰ এই মহৎ দিনত আমি ভাবিলোঁ যে তেওঁলোকক আমি এটা প্ৰেৰণামূলক আমি সন্মান প্ৰদান কৰিম। তাৰ বাবে আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 70 তেনেকুৱা মহিলা পুৰুষ শিশু কণমানিৰ পৰা তেওঁলোকে বিভিন্ন ক্ষেত্ৰত যথেষ্ট কাম কৰি আছিলে, তেওঁলোকক নিমন্ত্ৰণ কৰিছোঁ আজি আৰু আমি সন্মান প্ৰদান কৰিছোঁ। লগতে বিশিষ্ট ব্যক্তিসকল মহিলা পুৰুষ সকলোৱে যিসকলে সমাজৰ সাংস্কৃতিক দিশত সামাজিক দিশত বিশেষভাৱে কাম কৰি আছিলে, তেনে ব্যক্তিসকলকো আজি আমি নিমন্ত্ৰিত কৰি আমাৰ মঞ্চৰ জৰিয়তে আমি এটা প্ৰয়াস কৰিছোঁ যাতে অনাগত দিনত আমি MSSF ইণ্ডিয়াৰ জৰিয়তে যেনেকৈ ভাৰতবৰ্ষৰ আমাৰ 17 ৰাজ্যত আমাৰ শাখা আছে, তাত বিভিন্ন কাম হৈ আছে, সেইদৰে আমি অসমতো আমি সাংস্কৃতিক ক্ষেত্ৰত সামাজিক ক্ষেত্ৰত আৰু আমাৰ যিবিলাক আমাৰ ইভেণ্ট মেনেজমেণ্ট হওক, টেলেণ্ট আপলিফ্টিং হওক, ছ'চিয়েল ডেভেলপমেণ্ট, কালচাৰেল ডেভেলপমেণ্ট প্ৰতিটো দিশতে আমি কাম কৰিবলৈ এটা প্ৰয়াস হাতত লৈছোঁ। আৰু ইয়াৰ জৰিয়তে আমি ভাবোঁ যে সমাজত বহু ক্ষেত্ৰত বহু চুকে কোণে বহু প্ৰতিভা, আমাৰ অসমখনত বিশেষভাৱে বহু প্ৰতিভা লুকাই থাকে, যিসকলক সঠিক দিশত আগুৱাই অনাটো আমাৰ প্ৰতিজন মানুহৰে দায়িত্ব। কিন্তু আমি হয়তো তেনেকুৱা ক্ষেত্ৰত এতিয়াও আমি এটা প্ৰয়াস, যদিও আমি যোৱা বছৰো কৰিছিলোঁ, তাৰ আগৰ বছৰো তেনেকৈ আমি বহু ব্যক্তিক নিৰ্বাচিত কৰিছিলোঁ, তথাপিও আমি ভৱিষ্যতলৈ ভাবোঁ যে আৰু সঠিকভাৱে আমি তেওঁলোকক এটা প্লেটফৰ্ম দিম আৰু ইয়াৰ জৰিয়তে আমি অসমৰ বাহিৰতো তেওঁলোকক যাতে আমি তেওঁলোকৰ প্ৰতিভা বিকাশ কৰাৰ ক্ষেত্ৰত এটা মঞ্চ দিব পাৰোঁ, তাৰ বাবে আমি কাম কৰি আছোঁ। আৰু আমাৰ MSSF ইণ্ডিয়া আমি ক্ষুদ্ৰ উদ্যোগ, ৰোজগাৰৰ ওপৰত, এডুকেশ্যন, স্পৰ্টছ, লগতে আমাৰ যিবিলাক আমাৰ মহিলা পীড়িত ছ'চিয়েল জাষ্টিছৰ ওপৰত যিবিলাক কাম কৰা হয়, মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যন, আৰু তাতে আমাৰ মহিলাসকলৰ বিভিন্ন ক্ষেত্ৰত সকলো সামাজিক সাংস্কৃতিকৰ লগতে আমাৰ ছ'চিয়েল জাষ্টিছ বা বিভিন্ন প্লেটফৰ্ম প্ৰতিভা। বাইদেউ, আপোনাৰ অনুষ্ঠানত আহি কেনেকুৱা লাগিলে অনুভৱ? MSSF যিটো অনুষ্ঠান, সেই অনুষ্ঠানটো আহি পেলাই মোৰ খুবেই ভাল লাগিলে। তেওঁলোকে মোক শ্ৰেষ্ঠ শিক্ষয়িত্ৰীৰ বঁটা আগবঢ়াইছে এই বছৰৰ বাবে। ইতিপূৰ্বে মই 2014 অসম চৰকাৰৰ পৰা কৃতি শিক্ষয়িত্ৰী বঁটা পাইছিলোঁ ডিষ্ট্ৰিক্ট লেভেলত। তাৰপিছত যোৱা বছৰ পাইছিলোঁ মই বিছ প্ৰাথমিক বিচাৰ, সেইটো আমাৰ সমগ্ৰ শিক্ষা পাইছিলে গভৰ্ণমেণ্টৰ পৰাই, আৰু এনে বিভিন্ন অনুষ্ঠানৰ পৰা পাইছোঁ। কিন্তু এই বঁটাটো পাই মই খুবেই আনন্দিত, আৰু মই বিশেষভাৱে ৰজিয়া মেহ, ডক্টৰ নম্ৰতা শৰ্মা তেওঁলোকলৈ মই বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।
তেওঁলোকে যে এনেদৰেই মানে বিভিন্নজনক বিভিন্ন বঁটাৰে তেওঁলোকৰ নিজৰ কৃতিত্ব অনুসাৰে পুৰস্কৃত কৰি পেলাই উৎসাহ উদ্দীপনা আগবঢ়াইছে। সেইবাবে তেওঁলোকলৈ মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বাইদেউ, আপোনাক প্ৰথমে অভিনন্দন জনালোঁ আৰু অনুষ্ঠানত আহি আপোনাৰ কেনেকুৱা লাগিলে? এই অনুষ্ঠানত আহি খুব ভাল লাগিছে। ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠনৰ আজি চতুৰ্থ বৰ্ষপূৰ্তিৰ অনুষ্ঠান, অসম শাখাৰ এই অনুষ্ঠানটো ইমান মানে বৃহৎভাৱে সাফল্য লাভ কৰিছে মানিব লাগিব। তেওঁ বহুত নাৰীক উলিয়াই লৈ আহিছে, তেওঁলোকৰ উপযুক্ত সন্মান দিছে। মই মনোজ গগৈ, যুটীয়া সম্পাদক ফটো টাইম ছাত্ৰ। আজি অনুষ্ঠানটোত আহি আপোনাৰ অনুভৱ কেনেকুৱা? ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনৰ যি চতুৰ্থ বৰ্ষপূৰ্তি অনুষ্ঠান, সেই অনুষ্ঠানটোত মোক বিশেষ সম্বৰ্ধনা পত্ৰ প্ৰদান কৰা সেইটো আমন্ত্ৰণ জনালোঁ। মই যথেষ্ট সুখী হৈছোঁ আৰু ইয়াৰ অধ্যক্ষ ডক্টৰ নম্ৰতা শৰ্মা বাইদেউ মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আৰু এই MSSF অসম শাখাৰ প্ৰত্যেকগৰাকী সদস্যলৈ মোৰ ফালৰ পৰা শ্ৰদ্ধা নিবেদিছোঁ। এনেকুৱা ধৰণৰ এটা অনুষ্ঠানত অংশীদাৰ হ'বলৈ পাই মই সুখী হৈছোঁ আৰু আশা কৰিম MSSF অসম শাখাৰ যি লক্ষ্য, যি উদ্দেশ্য, সেয়া সফল হওক আৰু মহিলাসকলৰ সুৰক্ষাৰ ক্ষেত্ৰত তেখেতলোকে যিখিনি কৰণীয়, তেখেতলোকে যিধৰণে মহিলাসকলক আগুৱাই নিয়াৰ ক্ষেত্ৰত তেখেতলোকৰ যি কৰিবলগীয়া আছে, কামখিনিত যদি অদূৰ ভৱিষ্যতে আমাৰ সহযোগিতা বিচাৰে, সকলো টাইম ছাত্ৰ সন্থাৰ লগত যদি আমি তেখেতলোকক কিবা সহযোগিতা কৰিব লাগে তেনেহ'লে তেখেতলোকে বিচাৰিলে আমি নিশ্চয় তেখেতলোকৰ লগত সহযাত্ৰী হৈ আমি থিয় দিম। আৰু টাইম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আশাবাদী যে বৰ্তমান সময়ত অসমত মহিলাসকলৰ ওপৰত যি অত্যাচাৰ, সেয়া ঘৰুৱাই হওক বা বাহিৰতে হওক, যি ধৰণৰ মানসিক হওক, শাৰীৰিক হওক, বা অপদস্থ কৰাৰ যি পৰিৱেশ গঢ়ি উঠিছে, সেই পৰিৱেশক যাতে মষিমূৰ কৰাৰ ক্ষেত্ৰত MSSF অসম শাখাই মুখ্য ভূমিকা গ্ৰহণ কৰি অসমৰ জাতীয় জনগোষ্ঠীয় সংগঠনবিলাকক লগত ৰাখি, আস্থাত ৰাখি তেখেতলোকৰ কৰ্মক্ষেত্ৰখনত যাতে আগুৱাই যায় তাৰ মই আশা ৰাখিছোঁ। আৰু সকলোলৈকে পুনৰবাৰ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। মই আইনুদ্দিন আহমেদ, আমচুৰ উপদেষ্টা। আজি ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা ফাউণ্ডেশ্যনৰ চতুৰ্থ বৰ্ষপূৰ্তি অনুষ্ঠান আছিলে। বিভিন্ন ক্ষেত্ৰত নিজৰ প্ৰতিভা বিকাশ কৰা বা সুখ্যাতি অৰ্জন কৰা ব্যক্তিসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে। গতিকে আমাকো এজন আমন্ত্ৰিত অতিথি হিচাপে সন্মান জনোৱা হৈছে। এই অনুষ্ঠানটো আহি এতিয়াই বেছিকৈ ভাল লাগিছে যে ইয়াতে বিভিন্ন ক্ষেত্ৰত বিশেষকৈ মহিলাসকলৰ যিটো পাৰদৰ্শিতা আৰু তেখেতসকলে নিজৰ কৰ্মক্ষেত্ৰত সুখ্যাতি অৰ্জন কৰিছে, তেখেতসকলক সম্বৰ্ধনা জ্ঞাপন কৰিছে, এটা সন্মান দেখা হৈছে। পোনপ্ৰথমে আপোনাক বহুত বহুত শুভেচ্ছা জনালোঁ আৰু আপুনি যিহেতু বেষ্ট সত্ৰীয়া ডান্সাৰ অফ দ্য ইয়েৰ বঁটা অৰ্জন কৰিছে, আপোনাৰ অনুভৱ কেনেকুৱা? মোৰ অনুভৱ খুব সুন্দৰ, আজি খুব ভাল লাগিছে। ৰাতিপুৱাৰ পৰাই মনটো বৰ ফৰকাল হৈ আছে, যিহেতুকে আজি মোক সত্ৰীয়া নৃত্যৰ এটা শ্ৰেষ্ঠ সন্মান প্ৰদান কৰিছে MSSF ফাউণ্ডেশ্যনে। খুব ভাল লাগিছে আৰু আটাইবিলাক কৰ্মকৰ্তাকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আজি ভাবিছোঁ আৰু মনো অনুভৱ কৰিছোঁ, আজি যি 25 বছৰে সত্ৰীয়া নৃত্যৰ যি চৰ্চা আৰু সাধনা কৰি আহিছোঁ, সেই সাধনাৰ অকণমান ফল পোৱা বুলি মই ভাবিছোঁ। আৰু ভৱিষ্যতেও মই এই সত্ৰীয়া নৃত্যক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে আপ্ৰাণ চেষ্টা কৰি যাম। আৰু ইতিমধ্যে মই 2খন গ্ৰন্থ লিখি উলিয়াইছোঁ আৰু যিহেতুকে মই এগৰাকী বিশ্ববিদ্যালয়ৰ MPhil ডিগ্ৰী আৰু PhD ডিগ্ৰীধাৰী অধ্যাপক, লগতে মই ডিমৰীয়া মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক, আৰু মই এই বিষয়ত চিন্তা চৰ্চা কৰি আছোঁ, দেখা মেলা কৰি আছোঁ যাতে সত্ৰীয়া নৃত্যক মই বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিব পাৰোঁ আৰু আমাৰ অসমৰ যিবিলাক সত্ৰীয়া সংস্কৃতি আছে সেই সত্ৰীয়া সংস্কৃতিক মই এটা যেনে মাত্ৰা প্ৰদান কৰিব পাৰোঁ, তাৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিছোঁ। 2009 আৰু 2010 চনতে মই সত্ৰীয়া নৃত্যৰ হস্তৰ ওপৰত MPhil কৰিছিলোঁ আৰু লক্ষ্মীনাথ বেজবৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱাৰ নাটকৰ ওপৰত মই PhD ডিগ্ৰী লাভ কৰিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা। আৰু মোৰ যিহেতুকে এটা কলাৰ প্ৰতি এটা ধাউতি আছে সৰুৰে পৰাই, আৰু এই কলা শিক্ষাক মই যাতে মোৰ সমস্ত সমাজক, অসমীয়া সমাজক বিলাই দিব পাৰোঁ, সেইটোৱেই মোৰ কামনা। আজি মই অনুভৱ কৰিছোঁ, খুব আনন্দিত হৈছোঁ যে সৰুৰে পৰা নৃত্য কৰি অহা মই আচলতে ওড়িশী নৃত্যও শিকিছোঁ আৰু সত্ৰীয়া নৃত্যও শিকিছোঁ আৰু মই লোকনৃত্য, বিহু, জনজাতীয় নৃত্য, কাৰ্বি, তিৱা এইবিলাকৰো প্ৰশিক্ষণ লৈ ছাত্ৰ ছাত্ৰীসকলক শিকাই আছোঁ আৰু মোৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকলক বিশ্ববিদ্যালয়ৰ ভাৰ্চিটি উইকতো আনি যথেষ্টখিনি
পুরস্কার দিবলে সক্ষম হয়েছো আর মই গোটেই জীবনটো যাতে নৃত্যর জগততে মই বিলীন হয়ে যায় তাকে মই কামনা করি আপনার ধন্যবাদ জ্ঞাপন করেছি। প্রথমে তোমাক বহুত বহুত শুভেচ্ছা জানালো, তুমি বেস্ট ডান্সার হিসাবে যেটা বটা পাইছা তোমার অনুভব কেনেকুয়া? হয়, মোৰ অনুভৱটো ভালেই লাগিছে আৰু তেওঁলোকে যিটো আপোনালোকে অনুষ্ঠানটো পাতিছে, তো আমি উঠি অহা যিমানখিনি প্ৰজন্ম আছোঁ তো এনেকুৱা এটা মানে তেওঁলোকে এটা সন্মান জনাই আমাকো মানে অলপ উৎসাহিত কৰিছে, তাৰ বাবে তেওঁলোককো ধন্যবাদ জনাইছোঁ। আৰু এনেকৈ মানে অনুষ্ঠানবোৰ আমাৰ হৈ থাকিব লাগে, যিখিনি আপোনাৰ নৃত্যশিল্পী হওক বা আপোনাৰ বেলেগ বেলেগ কেটাগৰীৰ যিখিনি আছে, তো তেওঁলোকে মানে বহুত আগ্ৰহ পায়, বহুত আৰু কাম ভাল ভাল কাম কৰিবলৈ মানে আগ্ৰহী হয় মানে হ'ব পাৰে তেতিয়া আৰু, তো মানে মই বহুতেই সুখী আৰু এই এৱাৰ্ডটো পাই কেনে। কিবা আৰু নতুন পৰিকল্পনা আছে নেকি? পৰিকল্পনা তাৰমানে মইতো আপোনাৰ মোৰ দুখন নৃত্য স্কুল আছে গুৱাহাটীতে, তেনেকৈ ষ্টুডেণ্টখিনি লৈ কৰি আছোঁ প্ৰায়। আপোনাৰ ৰিচেণ্টলি ইণ্টাৰনেশ্যনেল ডান্স কম্পিটিশ্যনবোৰতে তেনেকৈ পাই আহিলে, এতিয়া ষ্টুডেণ্টখিনি মই বাহিৰত যেনেকৈ লৈ যাব পাৰোঁ আৰু বিশেষকৈ আপোনাৰ মুভি কিছুমানতো এতিয়া আহি আছে মানে কাম, তেনেকুৱা প্ৰজেক্ট ভাল ভাল প্ৰজেক্টবোৰ আহি আছে তেনেকৈ, তো ষ্টেপ বাই ষ্টেপ কৰি যাই থাকিব লাগিব আৰু। ফিউচার মেয়ে কে বনার চাহি কুছ ভগবান ওচর মানে প্রার্থনা জানাইছো, খুড়াতারা পৰা জন্মিং বিচাৰিছো, খুড়াতার আশীর্বাদ কৰক যাতে তেখেতলোকৰ সফলতা কোনো কোনে কেতিয়াও যাতে বাধা প্রদান নহয় আৰু তেখেতলোকৰ সফলতাৰ দিশত যদি কেতিয়াবা আমি টাইম ছাত্র সন্থায় সহযোগিতা কৰিব লাগে তেনেহলে আজি আপোনালোকৰ সন্মুখত আমি কৈছোঁ তেখেতলোকৰ এই পথত আমি সহযাত্রী হিসাবে থাকি সহযোদ্ধা হিসাবে থাকি তেখেতলোকক সহযোগিতা করি আৰু অদূর ভবিষ্যতে তেখেতলোকক এই অনুষ্ঠানত যাতে পুনৰবাৰ আমি অংশগ্রহণ করব পাৰোঁ তাৰে আশা কৰিছোঁ। আৰু সকলোকে পুনৰবাৰ এটা অনুরোধ জনাইছোঁ, MSSF অসম শাখাৰ লগতে অধ্যক্ষা ডক্টর নৰ্মতা শর্মা বাইদেউ আৰু এই MSSF যাতে শতবর্ষ গৌরবিব পাৰে তাৰ কাৰণে সকলো এটা জোৰকৈ হাতচাপি দিবৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু এই আহ্বানেৰে সমবক্তক সামৰণি মাৰিছোঁ। টমাছ হার্ডিয়ে কৈছিল, জীবন সংগ্রামত পদে পদে বাধা নাথাকিলে সংগ্রামৰ অর্থ কি হল? সহজতে পোৱা কোনো বস্তুতে তৃপ্তি নাথাকে, তৃপ্তি কষ্টসাধ্য বস্তু এটার উপরতহে পোৱা যায়। রাষ্ট্রীয় মহিলা সুরক্ষা সংগঠন ফাউন্ডেশনের প্রতিষ্ঠাপক অধ্যক্ষদ্বয় ডক্টর অতুল কুমার ওয়ারী আর ডক্টর নম্রতা শর্মায় উখুরা মুখুরা বাতেরে আগবাড়ি MSSF ইন্ডিয়াক এনে এক পর্যায়ে লৈ যাবলৈ সক্ষম হৈছে যে যত পবিত্ৰ আশাবোৰে আপোনালৈ আগবঢ়াই দিব পাৰে সহায় আৰু সঁহাৰিৰ আলফুল এখনি হাত। ৰাষ্ট্ৰীয় মহিলা সুৰক্ষা সংগঠন ফাউণ্ডেশ্যনৰ চতুৰ্থ বৰ্ষপূৰ্তিৰ এই শুভক্ষণত আমি ফাউণ্ডেশ্যনটিলৈ যাচিছোঁ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা। আমাৰ চেনেহৰ হিৰোদাই লিখিছিল, প্ৰত্যেক মানুহৰ তেজৰ নিজানত আছে সুফলা মাটিৰ উজ্জ্বল প্ৰতিমা। গুৱাহাটী প্ৰেছ ক্লাবৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ ডেকাৰ সহযোগত হিমাশ্ৰী বৰাৰ ৰিপৰ্ট, নিউজ হেল্থ প্লাছ। কিডনী অর্থাৎ বৃক্ক সম্পর্কীয় বিভিন্ন জটিল রোগের নিরাময়ের ক্ষেত্রে নিরবচ্ছিন্নভাবে চিকিৎসা সেবা আগবাই যাওয়া এডভান্সড ইউরোলজি এন্ড কিডনি ডিজিজেস চমুকৈ AUKD হল গুৱাহাটীস্থিত উত্তর পূর্বাঞ্চলের অন্যতম নির্ভরযোগ্য চিকিৎসা কেন্দ্র। ইউরোলজিষ্ট ডাক্তর অরূপ কুমার নাথর তত্ত্বাবধানত AUKDয়ে পার করলে সাফল্যের দহটাকৈ বছর। কিডনি সম্পর্কীয় যিকোনো রোগের ক্ষেত্রে শীঘ্রই যোগাযোগ করক এই নম্বরত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু করুণার আলফুল এখনি হাত।